আজি এক ঠাইত বেলেগত যাম, আজি একদম বেলেগ ধৰণৰ জেগাত যাম। আজি নকওঁ এতিয়া আৰু, আপোনালোকে চাই থাকিব ভিডিঅ'টো, সুন্দৰ প্লেচ। আজি বাইকেৰে যাম মই। এতিয়া বাইকত উঠিলোঁ, উঠিলোঁ সুন্দৰ প্লেচ, আপোনালোকৰ ঘৰৰ মানে কাষতে হ'ব পাৰে। এনে এতিয়া মই যাম, আহি আহি নেশ্যনেল হাইৱে পালোঁ। ঠাইডোখৰ অলপমান বহুতৰ চিনি পাইছি নেকি, পাইছি কিছুমানে, দে একো কথা নাই, একো কথা নাই। আমি আহি পাইছোঁ গছৰ তলৰ সুন্দৰ মজা মজা পৰিৱেশ দেই। তাতে আৰু ৰ'দ দিছে, মজা লাগিছে। ঠাইখিনি বহুতো চিনাকি চিনাকি লাগিছে, অলপ দূৰ দেখ গ'লে আমি গম পাই যাব, বহুত দেৰি গম পাবই মোটামুটি। এই দেখিছে লেফ্ট চাইডে দেখিছেনে এইটো গ্ৰীণ বিল্ডিং যিটো, সেই তাতেই মানুহ বহুত, মানুহ জিৰণি লয়, কিবা জিৰণি কৰ, জিৰণি কিবা হোটেল না কিবা ৰেষ্টুৰেণ্টে এইখন, এই জিৰণি চাহ দোকান বুলি কয়। আৰু আমাৰ ৰাইট চাইডে, ৰাইট চাইডে আমাৰ ছয়গাং পুলিচ থানা। মজা দেই, মজা মজা পৰিৱেশ। আজিকালি উবেৰো টেক্সি বহুত চলিব ধৰিল নহয়, বঢ়িয়া ভাল লাগে। এতিয়া এই দলংখন আমি পাৰ হ'লোঁ, পাৰ হ'লোৱে আৰু মোটামুটি, পটকাত পাৰ হ'লোৱে মুঠতে আৰু। এইটো যিটো বিল্ডিং আছে ইয়াতে এটা কি চিনেমা হল আছে, গ'ল্ড চিনেমা হল ছয়গাঁৱত, মজা আৰু। আৰু চাহ দোকানবিলাকতো জানে, ছয়গাঁৱৰ চাহ দোকানবিলাক তো ভাবছে এইখন এইখন কি গম পাইছেনে আপুনি, এইখন কলেজ ছয়গাং কলেজ, সব কি বিউটি, মজা বিউটি দেই। ছয়গাং কলেজত পঢ়িব নাপালোঁ, দক্ষিণ কামৰূপ মহাবিদ্যালয়ত পঢ়িলোঁ যে, একেলগেতো পঢ়িব নোৱাৰি না, না গতিকে ইয়াতে নৰলে আৰু, কিন্তু পাৰ হ'লে ভাল আছিল, মজা লাগিল হয়। আৰু মই যে আপোনালোক কৈ আছিলোঁ ছয়গাঁৱত সঁচাকৈ ৰেষ্টুৰেণ্টবিলাকৰ নাম কিন্তু মানিব লাগিব দেই, স্বস্তি, জিৰণি, ভোগালী, নামবিলাক কিবা এক্সট্ৰা কিবা অলপ বেলেগ, দক্ষিণ কামৰূপ সেনেকুৱা চাহ দোকানৰ নাম নাপাবই আপুনি, হয় দিয়কচোন, হয় না, কিবা স্বস্তি হয় না, ক'ৰবাৰ পৰা আহি কিনে আপুনি জিৰণি লওক, জিৰণি লৈ আপুনি স্বস্তিত, স্বস্তিত মানে স্বস্তি হেৰি কৰক, কৰি কিনে আপুনি ভোগালীত ভোগ মানে অৰ্থাৎ খাওক কিবা এটা আৰু, এনেকুৱা ঠাই আৰু থাকচোন। এইখন দলংখন, এইখন দলংখনটো এই পাৰ হ'লোঁ দে কিবা কৰি, আহি আহি আমি আমাৰ ছয়গাং পাৰ, এইটো গমেই পায় আৰু সকলোৱে কি পায়, গোবৰ্ধন, এই গোবৰ্ধন এইখন পাহাৰখনো এটা মন্দিৰো আছে ইয়াতে। আৰু ইয়াতো বোলে দুৰ্গা পূজা হয়, এইটো স্কুল আছে নেকি আগত, অঁ আমি চিন্তিত গম পাইছোঁ, নিশ্চয় লাহে লাহে যাব লাগিব, ঐ লাহে লাহে যাবি, অ' স্কুলটো আকৌ নাই চোন, বন্ধ আছে, দে হ'ব দে যি কি নহওক। এইখন দেখিছেনে, এই ইয়াতে তাৰমানে কিবা দুৰ্গা পূজা হয় বুলি শুনিছোঁ আৰু, বহুত মানুহে কয় তাৰমানে আৰু এনেকুৱাকৈ। ঠিক আছে, আহি আহি এতিয়া আমি কি পাং নাজানো ৰ'ব, কিবা পাং, গোবৰ্ধন চকে পাব লাগে, মানুহজনে কি কৰে এইজন চাইকেল মানে, অ' এই বাইক মাৰিছোঁ দে কিবা কৰি চাই দে, আহিলোঁ দে, আহিলোঁ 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 আহিলোঁ, ৰ'বক ৰ'বক ৰ'বক। ইয়াতে বোলে কিবা মানে শুনিছোঁ মই ৰাসো কৰা কৈছে আজি দুই তিনি বছৰ মানৰ পৰা, এই লেফ্ট চাইডে যাব লাগে নেকি, এইটো ভাল লাগে, লেফ্ট চাইডে হ'ব গোবৰ্ধন, ইয়াতো ৰাস কৰা কৈছে, আহিম ৰ চাব, আহিম ৰ কিবা নেক্সটবাৰ আহিম ৰ, যদিও কৰোণা চৰোণা যাই দেচোন, এতিয়া কেনেকৈ কৰিব নোৱাৰোঁ, এতিয়া আমি আৰু হেৰি কৰিলোঁ, গতি কৰি আছোঁ। এতিয়া আমি সেউজীয়া দেখিছেনে আপুনি, সেউজীয়া পৰিৱেশ, গছ আছে দে আৰু নহয় ইয়াতে ছয়গাং পাৰ হোৱাৰ পিছত, মজা দে, গছ আছে আৰু ঢেৰ গছ, আম আম গছ আছে, কিন্তু ইয়াতে সেইকাৰণেতো ঠাণ্ডা, অলপ ঠাণ্ডা ঠাণ্ডা লাগিছে, ইমান ৰ'দ দিয়াৰ পিছতো ঠাণ্ডা ঠাণ্ডা পাই আছোঁ আমি, কিন্তু সেইটো কিবা মন্দিৰ পাৰ হ'লোঁ দে, পৰ্বণ প্ৰভু কিবা কৰি পাৰ হ'লোঁ আৰু। এইটো দেখিছে না, মই যে হাতখানি দি দিছোঁ আপোনাৰ কিবা এটা নিশ্চয় এতিয়া এনেকুৱা ধৰণৰ ঠাই তাৰমানে য'ত খেতি কৰিছে পাৰৰ দাঁতি ঘৰি অঞ্চলত, মজা লাগে। এই দেখিছেনে আপুনি চাওকচোন কি বিউটি, চাওকচোন বা মজা দে, মজা আৰু দেই, সেউজীয়াটো কিবা মোৰ ফেভাৰেট, কাৰণে এতিয়া আমি পাম আৰু, বেছি সময় নাই, এই মানে নেশ্যনেল হাইৱেৰে ঘূৰি পাব নেপালোঁৱে, এইটো অন্য পাছতে পাৰ হ'ব লাগিব, গাড়ী চাইছোঁ, গাড়ী চাইছোঁ ৰ, গাড়ী চাব লাগিব, বাপৰে ইফালে ইফালে গাড়ী চাই পাৰ হ'বি দেই, নেশ্যনেল হাইৱে এনেকৈ এনেকৈ পাৰ হ'লোঁ আমি, গাড়ী ভালকৈ চাই লৈছোঁ কিন্তু, এতিয়া সোমাই যাম, সোমাই যাই আছোঁ আৰু, এতিয়া যাম, এইটো এইটো পুখুৰী নহয় আচলতে, দেই অলপ পানী হৈছে ইয়াতে, অ' এইটো নামঘৰ কিবা, আৰু ইয়াতে কিবা এখন আছে ষ্টেজো আছে, অঁ দে অলপ দে আহি পাম আৰু, এই প্ৰতিবাৰ দে কিবা এখন গাড়ী থাকিবই আগত, এইবাৰ কি টেম্পু বস্তি টেম্পু আহি আছে দেচোন, এনেকৈ জিংকে কি নহওক, এইখন কিবা ফিল্ড এখন আনবইছোঁ, কিবা জে চি পিও আনছি যোন, বাপৰে বা কিবা খানাখিনি কৰি আছে, আমি এনেই থাকোঁ ৰিক্সা মানুহবিলাকে কাম কৰিয়ে থাকে ইয়াতে, বঢ়িয়া দে মানুহবিলাক ভাল চাগে, এই লেফ্ট চাইডে যাবলাক আহিলোঁ, বাপৰে এইটো কি আৰু নামঘৰ, অ' দুৰ্গা মন্দিৰ, অ' ইয়াতেতো বিৰাট ডাঙৰ কি দুৰ্গা পূজা হয়, কি কি নামটো চোন, বাগেশ্বৰী আঞ্চলিক শ্ৰী শ্ৰী দুৰ্গা মন্দিৰ, বিৰাট ডাঙৰকৈ হয়, বিৰাট ডাঙৰকৈ হয়, মজা লাগে কিবা এটা, বহুত ডাঙৰ ডাঙৰ মানুহ আহি বুলি শুনিছোঁ মই ইয়াতে, ঠিকছেনে, এখন চাইকেলে আছে দে, অকলে আছে বেচাৰা, একো নাই দে একো নাই, নেক্সট এইবাৰ চাওক, এইফালে চাওকচোন, বাপৰে কি ডাঙৰ ফিল আকাশখন, এইটো বাপৰে, ইয়াতে কি হয় পূজাত মানে পূৰা দোকান চোকান দিয়ে, আৰু এই পাম এতিয়া আমি চাওক, আমি য'ত যাই আছোঁ এই ঠাই পাম আৰু মোটামুটি, আৰু পালোঁ আৰু মোটামুটি অলপ সময়, এই পালোঁ পালোঁ,
ব্লক পাৰিছোঁ, নতুনকৈ ব্লক পাৰিছোঁ ৰাস্তাটোত, গতিকে য'তে ত'তে ৰাখিব নোৱাৰোঁ, ভালকৈ ৰাখিব লাগিব দেই ঠাইখিনি, নহ'লে ব্লকটো হৈ যাব নহয়। এই ৰাখিলোঁ দিওঁ মোটামুটি কিবা কৰি ৰাখি মাৰি ৰাখিলোঁ দিয়ে বাইকখন। ছাগলীটোৱে চাগে কিবা কৈ আছে, বাঘটোৱে ভাবি আছে কি বা আৰু ক'ম, মানে বাঘিনীটো মূৰ্তি এৰেতো, ছাগলী তথাপি ভাল পাইছে নেকি একো নাই, মন্দিৰৰ ওচৰত থাকিবই এনেকুৱাকৈ। এণ্ড ফেনো এখন আনিছে কোনোবাই, এই যে মানুহজন দেখিছে আপোনালোকে, মই কথা পাতি আছোঁ মানুহজনৰ লগত, কি কথা পাতি আছোঁ এনেজনে, যে আমি এনেকুৱা এনেকুৱা এটা ভিডিঅ' বনাওঁ, আমি ল'ৰাজনো আছে যে কেনেকুৱা, আপুনি অলপ ক'ব লাগিব কিবা কিবি এনেকুৱা, মানুহজনে কথা পাতিম বুলি ক'লে এতিয়া চাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল ৰাজকুমাৰ এছটিচি। আজি মই এনেকুৱা এডোখৰ ঠাইত উপস্থিত আছোঁ, ইয়াত যে ছয়গাঁও সমষ্টিৰ, আমাৰ দক্ষিণ কামৰূপৰ ছয়গাঁও সমষ্টিৰ বাঘেশ্বৰী বুলি কয়, অলপ আপোনাৰ বামুণীগাঁও পাৰ হৈ আহি আপোনাৰ যোৱাটিপৰা যদি আপুনি আহে যে ৰাইট ছাইডে যিটো জামবাৰী পথ নহয়, সেইটো এই জামবাৰী পথেদি সোমাই আহি আহিলেও হৈ গ'ল। আৰু এনেকুৱা এডোখৰ ঠাই তাৰমানে আপুনি যে ক'ব লাগিব, ইয়াত মানে এনেকুৱা মঠ মন্দিৰ সুন্দৰ, মানে ভাল লাগে, ডাঙৰকৈ দুৰ্গা পূজাও হয়, আৰু ইয়াতে আমাৰ এজন মানে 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 আমাৰ গোটেইখিনি চোৱা চিতা কৰে, তেখেতে মানে মোক গোটেইখিনি কথা কৈ দিব আৰু, যে ক'ত কেনেকুৱাকৈ কেনেকুৱাকৈ এই ঠাইখিনি কেনেকুৱাকৈ ইয়াৰ ঐতিহ্যটো কেনেকুৱা গোটেইখিনি কৈ দিব, আপোনালোকে অলপ শুনিব প্লিজ। মই আপোনাক সুধিছোঁ যে আপুনি কেতিয়াৰ পৰা ধৰি ইয়াতে মানে হেৰি কৰি আছে? মোৰ আপোনাৰ এতিয়া এই মন্দিৰ পাৰা 10 বছৰ হৈ গ'ল, 10 বছৰ হৈ গ'ল। তাৰপিছত 10 বছৰ আগতে তাৰমানে আমাৰ আৰু যিবিলাক আগতে মানে এই মন্দিৰটোত আমাৰ, আমিতো ক'ব নোৱাৰোঁ, আমাৰ মা দেউতাও ক'ব নোৱাৰে, আমাৰ ইমান আগৰে আপোনাৰ আমাৰ আটাবোৰে ক'ব নোৱাৰে, তাৰমানে আগতে মন্দিৰটো আপোনাৰ এইটো ভিতৰত সৰুকৈ আছিল, সৰুকৈ আছিল। এতিয়া মানে কোনো কিছুমান তাৰমানে দাতাবিলাকে মানে পুৰণ পাই পায় অলপ, আজি অলপ ডাঙৰ হওঁতে কালি অলপ ডাঙৰ ডাঙৰে হৈ গ'ল, ডাঙৰে হৈ গ'ল। এতিয়া আৰু মুঠতে কিছুমান দাতাই তাৰমানে আৰু কাবাই প্ৰতিমা দিয়াতে হেৰি কৰি আছে, হয় দিব তাৰমানে, হয় এনেকুৱাকৈ চলি আছে। হয় এতিয়া ইয়াতে ধৰকচোন, মই বেলেগ আৰু ঠাইত মানে খুব নেখাই নাই আজিলৈকে, যে ধৰকচোন মানে ব্ৰহ্মাৰো ইয়াতে হি আছে, মানে বিষ্ণুৰো আছে যিখিনি, পিছত এইবিলাক মানে কেনেকুৱাকৈ আহিল ধৰকচোন, মানে আগতে হেৰি কৰি থোৱা আছিল মানে নহয় দিয়ক, আপোনাৰ তাৰমানে কোনোবা তাৰমানে মা তাত অলপ কিবা গম পাইছে, মোৰ মা তাতে এনেকৈ মই গম পাইছোঁ, হয় মই এটা গণেশখিনি, হয় কোনোবাই মানে কোনোবাই ভাল পাইছে, মই এটা লক্ষী দিং, হয় আৰু কোনোবা এটা পূজাৰ ক্ষেত্ৰত ভাল পাইছে, মাক এটা মানে ভোজকেইটা দিম, আৰু কোনোবা এটা ভাল পাইছে কি মানে বাবাক এটা দিম, হয় গুৱাহাটী হনুমানটো গুৱাহাটীৰ মানুহ আছে, গুৱাহাটী বহুত বহুত ভাল লাগিছে আৰু, মানে আৰু ঠাইটো খুব ভাল লগা আৰু বহুত ঠাণ্ডাও খুব ভাল লাগিছে। পাহাৰখনে কি পাহাৰ বুলি কয় এইখনক? এইটো আমাৰ বাঘেশ্বৰী বুলি কয়, বাঘেশ্বৰী, বাঘেশ্বৰী কুজিমুৰি বুলি কয়, বাঘেশ্বৰী কুজিমুৰি, কুজিমুৰি হা সুন্দৰ। আৰু মানুহখিনি ইয়াতে খুব সহযোগিতা কৰে আৰু, দুৰ্গা পূজাততো খুব বহুত মানুহ হয়, মই আহিছিলোঁ দুৰ্গা পূজাত, তারপরে লাঙ্কি দিবা লাগে, আমার আগে মানে সেটা মানে ভালকে পরিচালনা করে খেতে খাওয়া পানি খাওয়া আমার মাপ কথাখিনি ভাল ধরনের দিলে খুব ভাল লাগে। আপনার কথা পাতি আপনি 10 বছর ধরে এনেকুৱা মানে ঠিক আছে দিয়ক, খুব ভাল লাগে দিয়ক। নোৱাৰিমি নেকি আৰু 10 বছৰ পালি নোৱাৰি? নাই আপুনি পাৰিব, নিশ্চয় পাৰিব, মানে তোমাৰ 10 বছৰ পালা নাই, তাৰপৰা 2 বছৰতে যাব, তাৰপৰা 1 বছৰতে যাব, মোৰে তাৰমানে পালিব, অলপ কষ্টও আছে দিয়কচোন, মানে চাফা চুফা কৰি ৰাখিব লাগিব দিয়ক, ঠিকে আছে দিয়ক। আপোনাৰ নামটো, নামটো সুধিব, মোৰ নাম আপোনাৰ খগেন ৰাভা, খগেন ৰাভা নাই, ঠিক আছে আগতে আমি মন্দিৰটো আমাৰ চৰকাৰক দিয়া নাই, গাঁৱৰ মানুহখিনি, গাঁৱৰ মানুহখিনি পালি আছোঁ, পূজা আছে আপোনাৰ, মিটিং আজি আছে, এইবিলাক প্ৰতিমাবিলাক দুৰ্গা পূজাৰ কিবা কৰে এনেকুৱা, এইবিলাক ৰংবিলাক কথা ৰং কৰিব লাগে, চাব আহিব নহয়, চাব আহিব মানুহে, কিছুমান তাৰ অসমীয়া ভাষা বুজি নাপাওঁ মানুহে, কথা ক'বাই দিগদাৰ, আমিতো হিন্দী চিন্দি একো নাজানো, হয় হয় দিয়ক ঠিক আছে, এইবিলাক কথা ৰং কৰিব লাগে, হৈছে না, ঘৰত কৰা যাব দেখিছোঁ, নিশ্চয় নিশ্চয়। তোমাৰ নামটো? নয়নমণি। তোমাৰ ঘৰ ইয়াতে? আচ্ছা, মানে আৰু তোমাৰ মানে কি, তুমিতো জন্মৰ পৰা এনেকুৱাকৈ দেখিছা ইয়াত পূজা পাতি মানে একদম ডাঙৰকৈ হয়? আচ্ছা, ইয়াতে ধৰ মানে পূজা মানে কি মেইনলি কি পূজা ইয়াতে মেইনলি হয়? ইয়াতে দুটা পূজা হয়, দুৰ্গা পূজা হয় আৰু ধৰ যিখন আমাৰ ঠাই বাঘেশ্বৰী দেৱাল, সেইখনো মানে এইটো হ'ল বাঘেশ্বৰী পুৰণা কাৰ্য, আচ্ছা আৰু সেইখন হ'ল দুৰ্গা মন্দিৰ, তাতে মানে তাত গোটেইখিনি বজাৰ যিখিনি দোকান চোকান দিব লাগে হয় সেইখিনি গোটেইখিনি দি দিয়ে আৰু। আচ্ছা, তুমি পঢ়ি আছে না তুমি, মানে মানে কি পঢ়ি মানে কলেজত পঢ়িছিলা? ছগাং কলেজ, ঠিক আছে, বহুত ভাল লাগিল তোমাৰ কথা পাতি, আৰু তোমালোকে নিশ্চয় গমেই পাবা আৰু কেনেকুৱা, আমিও ভাল লাগিছে সেইকাৰণে ইয়াতে আহিছোঁ, ঠাইখিনি খুব ভাল, মানুহখিনি খুব ভাল, ভাল লাগিছে আৰু গোটেইখিনি, ঠিক আছে। অ ৰবক ৰবক, ভিডিঅ'টো বহুত আছে আৰু, বহুত বস্তু চাবলগীয়া আছে, মজা মজা লাগিব, মজা লাগিব, চাওকচোন আপুনি এইটো আমাৰ প্ৰভু হনুমান, হনুমান আৰু আমাৰ সৰস্বতী দেৱী মা, ও আমাৰ যি আমাৰ ন সদায় আমি পূজোঁ লক্ষী, আমাৰ তাক লাগিব, গণেশ বাবাও আছে বই দীক্ষা, কি ধুনীয়া কৈ আছে আপোনাৰ গোটেইখিনি বস্তু,
ইমান ধুনীয়াকৈ ৰাখিছে, মজা লাগিছে। আপোনালোকে আহিব কিন্তু আহিব পাৰে ইয়াতে। আৰু এইটো চাওঁ কি বা ফেঁচা, বাপৰে ফেঁচা, মজা লাগিছিল। ইমান ডাঙৰ ফেঁচা মোতকৈ ডাঙৰ নাপাওঁ। তাৰপৰা ইয়াতে আহিব আপুনি সুন্দৰ লাগিব। আমি পাহাৰৰ পৰা উঠি যাম, এতিয়া অলপ পাছত উঠিও যাম। এইটো হৈছে আপোনাৰ জম্মুবন। জম্মুবনৰ এনেকুৱা মূৰ্তি খুব কমেই আৰু নাই, দেখাই নাপাওঁ আমি। দক্ষিণ কামৰূপত আছে ইয়াতে, আমাৰ ছয়গাঁও সমষ্টিৰ বাগেশ্বৰী। আৰু এইটো মানে খুব ভাল লগা পৰিৱেশ, আপুনি দেখিছে নিশ্চয় পাহাৰখনৰ ইয়াতে। আৰু এইটো আৰু এটা আছে, এইটো বাঘ যিটো আৰু খুব ভাল লগা, পূজাত খুব ভাল লগা হয়, মানুহ বহুত হয় এনেকুৱা আৰু। জম্মুবনটো চাই কিন্তু মজা লাগিল দেই, বাঘৰ মূৰ্তিটো সঁচা বাগানে পাই বাপৰে। এতিয়া আৰু আমি এতিয়া ওপৰৰ ফালে যাই আছোঁ। এতিয়া এই ল'ৰাজনো আছে মোৰ লগত, এই লোকেল ল'ৰা হয় না, লোকেলৰ হাফ পেণ্ট পিন্ধিছে, গমেই পায় আৰু লোকেল ল'ৰা হ'লেতো হাফ পেণ্ট পিন্ধিবই। আৰু বহুতবিলাক মানুহ আহিছে চাইডে চাইডে, মাজে মাজে যাই আছোঁ আৰু এনেকুৱাকৈ। ল'ৰাটোৱে বেচাৰে কিবা বহি আছে, ইয়াক কিবা দিয়া নাই, মোবাইল চোবাইল দেখি আছে একো নাই। আহি আহি পা আমি এতিয়া পাহাৰৰ ওপৰৰ পৰা মাৰিছোঁ। অ' প্ৰভু, আমাৰ ভোলানাথ বাবা, অ' বাপৰে, কি ধুনীয়াকৈ মূৰ্তিটো বনাইছে চাওকচোন, ইমান মজা লাগিছে ন, কি মজা লাগিছে, মজা। আমি দুটা উঠি আছোঁ এতিয়া, আমি লাহে লাহে অলপ ভাগৰো ধৰে আৰু দে, তথাপি আৰু অলপ চাইছোঁ আৰু এনেকুৱাকৈ। বাপৰে, আমাৰ পাৰ্বতী আৰু মহাদেৱকে লাগে, আচ্ছা ঠিক আছে। আমাৰ এইটো পিক মানে আমাৰ নাপায়ে, আমাৰ ব্ৰহ্মা ব্ৰহ্মাদেৱ, প্ৰভু ব্ৰহ্মাদেৱ, আমি নাপায় পিকচাৰ এনেকুৱাকৈ, দেখাই নাপায়। হৰিণা, হৰিণৰো আছে, মজা দে, মজা দিছে দে। বিষ্ণু, আমাৰ ভগৱান বিষ্ণু অলপ মানে ভালদৰে আপোনাৰ কি কৰিছে, সেৱা কৰিছোঁ যাতে কৰোণাৰ পৰা আদি কৰি এইবিলাক সকলো শেষ হৈ যায়, আমাৰ সমাজৰ মংগল হয়। ভগৱান বিষ্ণুৰ মূৰ্তি, সুন্দৰ মূৰ্তি এই পাহাৰত, কি ভ্ৰম, কি ধুনীয়া ঠাই। আপোনালোকে আহিব পাৰে ইয়াত পূজাত বা এনেকুৱা এনেও বেলেগ টাইমতো আপোনালোকে আহিব পাৰে, খুব ভাল লাগিব। আহিব ইয়াতে আপোনালোকে নিজৰ যিটো শান্তি, মনৰ শান্তি, সেই শান্তিটো পাই যাব ইয়াতে। ইয়াতে আহি যে দেখা পাওঁ আৰু প্ৰভু শ্ৰীকৃষ্ণও আছে, আমাৰ আমাৰ গুৰু, আমি যাক আমি পূজো নহয়, ৰাধাকৃষ্ণও আছে। বা কি মজা, ৰাধাকৃষ্ণ, ৰাধাকৃষ্ণ আৰু বঢ়িয়াকৈ দিগা। আমি আমাৰ ভোলানাথ, মই বোলো একবাৰ কিবা এটা সেৱা কৰি লওঁ আৰু, না ভাল লাগিব মনটো, নিজৰ মনটো, আপোনালোকৰো মনটো ভাল লাগিব, এনেকুৱাকৈ আৰু ভাবিলোঁ আৰু সেৱা কৰিম বুলি। আৰু সেৱাটো কৰি ল'লোঁ, তেওঁ সেৱাটো কৰি ল'লোঁ। আপুনি শুনি চাই থাকিব বঢ়িয়াকৈ, আপুনি আহিব দেই ইয়াতে। কিন্তু ভগৱান আমাৰতো জানেই আৰু, মহাদেৱ, মহাদেৱ বাবা, মহাদেৱ আৰু মহাদেৱে আৰু সকলো আৰু গোটেইখিনি নহয়। চ' আপোনালোকে আহিব একবাৰ ইয়াত, এটা সেৱা ল'ব, খুব ভাল হ'ব, ভাল লাগিব, মোৰ কিন্তু খুব ভাল লাগিছে। আমি অলপ পাহাৰৰ ওপৰৰ পৰা গোটেই তলৰ ফাললৈকে অলপ মানে এনেকুৱাকৈ ফটো উঠাইছোঁ। এই তলত দেখিছেনে, আমি তলত আছিলোঁ, তলৰ পৰা এনেকৈ ওপৰত উঠি আহিছোঁ। সুন্দৰ পৰিৱেশ এনেকুৱাকৈ বনাইছে, বহুত ধুনীয়া লাগে দুৰ্গা পূজাৰ সময়ত। আপুনি আহিব কিন্তু, আৰু লাষ্টত আপোনাক কওঁ কিন্তু, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, শ্বেয়াৰো কৰিব দেই ভিডিঅ'টো প্লিজ। ধন্যবাদ।